নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি এটা কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত ভিডিঅ' আনিছোঁ আৰু আজিৰ পৰা সদায় এটা এটা কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত ভিডিঅ' পাব। ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। হীৰা আলিগড় খিতাপ জয় কৰা প্ৰথম ভাৰতীয় কোন? আৰু ইয়াৰ অপশ্যনত আছে হিমা দাস, লাভলীনা বৰগোহাঁই, বিৰাট কোহলি, নীৰজ চোপ্ৰা। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব নীৰজ চোপ্ৰা। আৰু নীৰজ চোপ্ৰাই 2023 ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ কাৰণেও ছিলেক্টেড হৈছে। প্ৰশ্নটো হৈছে, শেহতীয়াকৈ প্ৰধানমন্ত্ৰী মোদীয়ে পি এম শ্ৰী যোজনা আৰম্ভ কৰিছে আৰু ই কোন ক্ষেত্ৰৰ সৈতে সম্পৰ্কিত? আৰু ই হৈছে এডুকেশ্যন ক্ষেত্ৰৰ সৈতে সম্পৰ্কিত। হৈছে কোনখন ৰাজ্য ভাৰতৰ প্ৰথম পৰিৱৰ্তিত জৈৱ গাঁও হোৱা প্ৰথম ৰাজ্য হৈ পৰিছে? অপশ্যনত আছে মণিপুৰ, ত্ৰিপুৰা, আছাম আৰু অৰুণাচল প্ৰদেশ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ত্ৰিপুৰা। আৰু ৰাজ্যখন হৈছে ত্ৰিপুৰা, কিন্তু ইয়াৰ গাঁওখন হৈছে দছপৰা গাঁও। ভাৰতৰ প্ৰথম নিশাৰ আকাশ অভয়াৰণ্য ক'ত স্থাপন কৰা হ'ব? ইয়াৰে অপশ্যনত আছে ছিকিম, লাডাখ, হিমাচল প্ৰদেশ আৰু উত্তৰাখণ্ড। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব লাডাখ। আছে শেহতীয়াকৈ কোনখন ৰাজ্য চৰকাৰে মহিলা নিধি নামৰ মহিলাসকলৰ বাবে ঋণ আঁচনি আৰম্ভ কৰিছে? ইয়াৰ অপশ্যনত আছে মহাৰাষ্ট্ৰ, আছাম, ৰাজস্থান আৰু গুজৰাট। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ৰাজস্থান। আৰু ইয়াৰ জৰিয়তে মহিলাসকলে চল্লিছ হাজাৰ টকা পাব লোন আৰু 48 আৱাৰ্ছৰ ভিতৰত। বিশ্ব নাৰিকল দিৱস কেতিয়া উদযাপন কৰা হয়? অপশ্যনত আছে 31 আগষ্ট, 1 ছেপ্টেম্বৰ, 2 ছেপ্টেম্বৰ এণ্ড 3 ছেপ্টেম্বৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2 ছেপ্টেম্বৰ। শেহতীয়াকৈ কোনটো মহাকাশ সংস্থাই ফেণ্টম গেলেক্সিৰ এখন পৰিষ্কাৰ ছবি তুলিছে? আৰু ইয়াৰে অপশ্যনত আছে নাছা, ইছৰো, জাক্সা, চি এন এছ এ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নাছা, নেশ্যনেল এৰ'নষ্টিক্স এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন। আৰু প্ৰশ্নটো হ'ল কোনখন ৰাজ্য চৰকাৰে সপ্তাহত এদিনৰ বাবে বিদ্যালয়ত বেগবিহীন হোৱাৰ ঘোষণা কৰিছে? ইয়াৰ অপশ্যনত আছে উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, কেৰালা আৰু তেলেংগানা। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মধ্যপ্ৰদেশ। আছে 5-6 ছেপ্টেম্বৰ 2022 তাৰিখে কোৱাড জ্যেষ্ঠ বিষয়াসকলৰ বৈঠক কোনে আয়োজন কৰিছিল? আৰু ইয়াৰ অপশ্যনত আছে আমেৰিকা, জাপান, অষ্ট্ৰেলিয়া আৰু ইণ্ডিয়া। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইণ্ডিয়া। আৰু এই 4খন কাউণ্ট্ৰিয়ে এই বৈঠকখনত পাৰ্টিচিপেট কৰিছিল। তাৰপিছত আছে ভাৰতে UKক অতিক্ৰম কৰি বিশ্বত দেশ অৰ্থনীতিত পৰিণত হৈছে? আৰু ইয়াৰ অপশ্যনত আছে 6th, 5th, 4th and 3rd। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 5th। পিছৰ প্ৰশ্নটো হ'ল ভাৰতৰ কোনখন ৰাজ্যত 36খন ৰাষ্ট্ৰীয় খেল অনুষ্ঠিত কৰা হ'ব? আৰু ইয়াৰ অপশ্যনত আছে উত্তৰাখণ্ড, গুজৰাট, উত্তৰ প্ৰদেশ আৰু নিউ দেলহি। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গুজৰাট। আৰু এই খেলখনৰ টেগ লাইনটো হ'ব স্পৰ্টছ ফৰ ইউনিটি। আৰু ইয়াৰ মস্কট হ'ব কাব। তাৰপিছত আছে শেহতীয়াকৈ কোনজন ক্ৰিকেটাৰে ক্ৰিকেটৰ পৰা অৱসৰ ঘোষণা কৰিছে? ইয়াৰ অপশ্যনত আছে ৰবিচন্দ্ৰন অশ্বিন, ৰবীন্দ্ৰ জাদেজা, ভুৱনেশ্বৰ কুমাৰ আৰু সুৰেশ ৰাইনা। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি নম্বৰ অপশ্যনত আছে সুৰেশ ৰাইনা এইটো। পিছত আছে ঐতিহাসিক ৰাজপথ আৰু কেন্দ্ৰীয় ভিষ্টালনৰ নাম সলনি কৰা হ'ব? অপশ্যনত আছে ৰাষ্ট্ৰপথ, বিভৱপথ, লক্ষ্যপথ আৰু কৰ্তব্যপথ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কৰ্তব্যপথ। ব্ৰিটেইনৰ নেক্সট হ'ব মানে ইয়াৰ পিছৰ প্ৰাইম মন্ত্ৰী হিচাপে কাক নিৰ্বাচিত কৰা হয়? আৰু ইয়াৰ অপশ্যনত আছে এত আছে লিজ হাৰ্লি, বিত আছে বৰিছ জনছন, চিত আছে ঋষি সুনাক আৰু ডিত আছে লিজ ট্ৰাছ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লিজ ট্ৰাছ। আৰু ইয়াৰ আগৰ লিজ ট্ৰাছৰ আগৰ প্ৰাইম মিনিষ্টাৰ আছিল বৰিছ জনছন। ভাৰতৰ কোনখন ৰাজ্যত বিশ্বৰ সৰ্ববৃহৎ ধৰ্মীয় স্থান মুকলি কৰা হ'ব? আৰু ইয়াৰ অপশ্যনত আছে ৱেষ্ট বেংগল, বিহাৰ, উত্তৰ প্ৰদেশ আৰু উত্তৰাখণ্ড। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৱেষ্ট বেংগল। আৰু এইটো হ'ব সবচে ডাঙৰ মন্দিৰ, ইয়াতে স্থাপন কৰা হ'ব। আৰু এই টেম্পলটোৰ নাম হ'ব টেম্পল ফৰ বেদিক প্লেনেটেৰিয়াম। আৰু ই হ'ব ইস্কনৰ, এই টেম্পলটো হ'ব ইস্কনৰ হেডকোৱাৰ্টাৰ। ভাৰত আৰু আমেৰিকাৰ মাজত যুটীয়া সামৰিক অনুশীলনৰ কোনটো সংস্কৰণ বৰ্জ্যপ্ৰহাৰ শেহতীয়াকৈ সমাপ্ত হৈছে? ইয়াৰ অপশ্যনত আছে 12th, 3rd, 4th and 5th। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 3rd।
থার্ড এডিশন আৰু এই থার্ড এডিশনটো সম্পূৰ্ণ কৰা হ'ব হিমাচল প্ৰদেশত আৰু এই 12 ইয়াৰ আগৰ 12 এডিশনটো সম্পূৰ্ণ কৰা হৈছিল ওয়াশিংটনত তেখেতিয়াকৈ কট ৰাজীৱ গান্ধী গ্ৰাম্য অলিম্পিক খেল আৰম্ভ কৰা হৈছে আৰু ইয়াৰ অপচনত আছে ৰাজস্থান আসাম মহাৰাষ্ট্ৰ উত্তৰ প্ৰদেশ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰাজস্থানত আছে তেখেতিয়াকৈ কোনখন ৰাজ্যয়ে 199 বছৰৰ পিছত ইয়াৰ দ্বিতীয় ৰেল ষ্টেচন লাভ কৰিছে আৰু ইয়াৰ অপচনত আছে আসাম নাগালেণ্ড মণিপুৰ আৰু মিজোৰাম আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নাগালেণ্ড আৰু ষ্টেচনটোৰ নাম হ'ব সুখবি শেহতীয়াকৈ কোনে মিছ ডিভা ইউনিভাৰ্চ 2022 হিচাপে মুকুট পিন্ধিছে আৰু ইয়াৰ অপচনত আছে দিভিতা ৰায় অঞ্জলি সেন চিমি মিট্টাল আৰু অদিতি জৈন আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দিভিতা ৰায় আৰু দিভিতা ৰায়ে মিছ ইউনিভাৰ্চৰ কাৰণে পাৰ্টিচিপেট কৰিব প্ৰশ্নত আছে শেহতীয়াকৈ কোনখন চহৰৰ ৰেল ষ্টেচন মেঘদূত মেচিন স্থাপন কৰা হৈছে আৰু ইয়াৰ অপচনত আছে নিউ দিল্লী বেংগালুৰু আৰু মুম্বাই আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মুম্বাই আৰু এই মেঘদূত মেচিনৰ জৰিয়তে বতাহৰ পৰা পানী উৎপন্ন কৰা হ'ব পেছেঞ্জাৰৰ কাৰণে আছে কোনখন চহৰত ৰিলায়েন্স উদ্যোগবোৰ বিশ্বৰ সৰ্ববৃহৎ কাৰ্বন ফাইবাৰ প্ৰকল্প স্থাপন কৰিব আৰু ইয়াৰ অপচনত আছে হাজিৰা চুৰাট গান্ধীনগৰ আৰু আহমেদাবাদ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হাজিৰা আজিৰ ভিডিঅ'টো ইমানেই আছিল আৰু যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব